দুইটা কিটা মুদি দিবি নতুন না একদম নতুন একদম নতুন মই সো ৱেলকাম টু মাই ইউটিউব চেনেল। ৰাতিপুৱাই এতিয়া টাইম হৈছে 7টা আৰু অলপ কামত বিজি আছোঁ। আজি যাম মাজুলী, 3-4 দিন থকাকৈ যাম মাজুলী। গোটেই মাজুলী টুৰ কৰিম, ৱৰ্ল্ড বিগেষ্ট আইলেণ্ডত অকণ ফুৰিবলৈ যাম। বেছিও নহয়, আমাৰ ঘৰৰ পৰা জাষ্ট 100 কিলোমিটাৰ হ'ব চাগে। চ' সৰুতে যোৱা আৰু যোৱা নাছিলোঁ, যাওঁ সত্ৰ দেখুৱাম, তাতে যি আছে দেখুৱাম বুলি কাজে আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। বৰুৱা পিছলৈ চাই দিয়া, ওলাইছোঁ আৰু কেনেকুৱা লাগিছে। এতিয়া যাবলৈ লৈছোঁ ঘৰৰ পৰা, যাম যোৱাটোলৈকে, তাৰপৰা যাম ইয়াত ককাইক ন দাদা দাদা হয় দাদাক আহিছে যোৱাটোলৈ গাড়ী চাৰ্ভিচিং কৰিবলৈ, তাৰপৰা যামগৈ তেওঁৰ লগত একেবাৰে গৈ মাজুলী মাজুলী। আছোঁহি পটিয়া গাঁও তিনিআলিত, ইয়াত দাদাক আহি আছে, তেওঁ বাইপাছ পাছেহি আৰু আমি যাব লাগিব সেইপিনে পূৰা নিমাতিলে, এবাৰ আৰু অকণমান দেৰি লাগিব। এতিয়া মই আছোঁ আমি অভাৱিত খুটাত লগ পটি যোৰহাটৰ পটিয়া গাঁও অভাৱিত খুটাত লগ হ'ব লাগিছে। তো আগলৈ দেখাই থাকিম কি হ'ব, ফাৰ্ষ্ট এপিছডটো চাই থাকিব। আৰু ক'বলৈ পাহৰিলোঁ, মোৰ লগত মোক মানে মই গৈছোঁ পুলকৰ ঘৰলৈ ন, এই পুলকৰ পুৰণা ঘৰ তাত হয় মাজুলীত, তো তালে যাবলৈ লৈছোঁ। দীঘাত এতিয়া বহি আছোঁ, চাহ খাবলৈ বহি দিলোঁ ফুটলত, ইহঁতি ইমানে ধূলি মাৰিছে ন, ইয়াত বহি আছোঁ চাহ খাবলৈ। ধূলি কেনেকুৱা, ধূলি আগতে এনেকুৱা হয় নেকি, এপাত চক কিমান ধূলি মাৰিছে বুলি বুজিছেনে, ইমান ধূলি মাৰি আছে গোটেই বনাই দিম অ ওকে ওকে দিয়ে গোটেই মন দি মনাই দিয়া নাই মোক অঁ হ'ব লাগে। ফাইনেলি এখন যাবলৈ আছে 3টা বজাখন, এখন 3:30 গৈছে এখন। এখন বেছি স্পীড দে ন, এইখন এখন এইবোৰ থৈ দিছে ন ব্লক। তো আমাৰ আছে 4টা বজাত, আমি যাব লাগিব 1 নম্বৰ ঘাটলৈ, সেই তাত যাব লাগিব আগলৈ আছে। চ' এখন গৈছেগৈ, এখন ঘূৰে এখন পাবগৈ মানে আমি ইয়াৰ পৰা ওলাম আৰু এনেকৈ দি গৈ এনেকৈ দি কয় এইপিনে এপাক মাৰি যাব লাগিব তাৰপৰা কমলাবাৰী ঘাট। এতিয়া 1 নম্বৰ ঘাটলৈ আহিছোঁ, আমাৰ দেখা যাব লাগিব মানে ঘাট, এইটো হৈছে 1 নম্বৰ ঘাট
tuh. Oh ya, Randy Korea sih. Do not. So first safety, yeah, life jacket. उसके बाद ही जाना होगा. আপনালো সকলোকে জহাট লড়া হিমাংগ চ্যানেলতে স্বাগতম জানাইছো আজি ইয়ার চ্যানেলত আছো মই মোৰ নাম আছে রিম্পি কলিতা মোৰ ঘৰতে গাও আৰু মোৰ এটা ইউটিউব চ্যানেল আছে মোৰ ইউটিউব চ্যানেলটো নাম আছে রিম্পি ট্ৰাভেল এণ্ড ফুড মই চ্যালেঞ্জ ভিডিও বনাও ব্লগ কৰো আৰু আজি কালি মই মানে নতুনকে বনাই আছো আপোনালোকক হোৱাৰ বাবে অকমান জমনি ভিডিও প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু মোক আগুৱাই যাবলৈ আপোনালোকে সহায় কৰিব আহিবাত কৰিব ঠাই কামনা কৰিলো আৰু হিমাংগকো আপোনালোকে সকলোৱে সাপোর্ট কৰিছে আৰু আৰু কৰি যাব আহিবাত কৰিব তাক যাতে সি বহুত আগবাঢ়ি যাব পাৰে আৰু তাৰ ভিডিও চাই মই বহুত বেছি ভাল লাগে মই চাওঁ তাৰ ভিডিও যেতিয়া আপলোড কৰে তেতিয়া চাওঁ প্লিজ ভিডিওটো লাইক কৰিব কমেন্ট কৰিব এণ্ড শ্বেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰি দিব যোনে যোনে নাই কৰা প্লিজ প্লিজ হিমাংগ তুমি আগবাঢ়ি যোৱা তাৰ কামনা কৰিলো আৰু ভাল ভাল ভিডিও আগবঢ়াই যোৱা আৰু আৰু এখন বাই বাই আজিলে চ' হিমাংগৰ চেনেলৰ পৰা মই বিদায় লৈছোঁ দাদা থেংক ইউ ৰিম্পি তুমি ইমানখিনি কোৱাৰ কাৰণে ধন্যবাদ আৰু মোৰ চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰিব তুমি কোৱাৰ ধৰণে আৰু তোমাৰ চেনেলটো সকলোৱে মোৰ যিমানখিনি ছাবস্ক্ৰাইবাৰ আছে সকলোৱে ছাবস্ক্ৰাইব কৰিব আৰু গাইজ সকলোৱে ৰিম্পি টেবল এণ্ড ফুডছ তোমালোকে ছাবস্ক্ৰাইব কৰিবা ডিছক্ৰিপশ্যনত ভিডিঅ' লিংক থাকিব চাবা ছাবস্ক্ৰাইব লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা এণ্ড থেংক ইউ ওৱান্স মোৰ নাওখন ওপৰত উঠি ফটো অলপ মাৰি আছো তোমালোকে দেখিব পাব থাম্বনেইলত ফটোশ্বট এয়া মোৰ কেমেৰামেন এটা চিজ দেখাইছো ৰ'ব ন এটা বস্তু দেখাইছো চাওক হৈছে স্পীড দিয়ে নিউটে স্পীড দিয়া বা স্পীড বহোৱা মিটাৰ আৰু এইটো হৈছে ডিজিটেল মিটাৰটো দিয়া স্পীড কিমান দেখাইছে আৰু এইডাল হেণ্ডেলডাল কেনেকৈ কেনেকৈ পকাই থাকে চ' এইয়া মাজুলী এইপিনে আৰু এয়া ব্ৰহ্মপুত্ৰ তাত এইখিনি মাটিখিনি আছে গাড়ী ভৰা যাব আছে গোটেইখন ঠিক আছে এই টাৱাৰটো কি হয় আৰু টাৱাৰ নেকি
ফাইনালি পুলক হেতৰ পনাকৰ পাইকল হি নমস্কাৰ মোৰ নাম শ্ৰী বৈভৱ কিশোৰ বৰুৱা কোন ক্লাছত পঢ়ি আছা কৈ দিয়া প্ৰথম শ্ৰেণী বাই বাই দিদিয়া বাই বাই ভালকে দিদিয়া।